কেনেকৈ হ'ল? আমি গুৱাহাটীৰ পৰা আমি ডিফুলৈ গৈ আছিলোঁ। এই লেলে পাৰ হোৱা আগতে আমাৰ গাড়ীখন, এখন গাড়ী স্কৰ্পিঅ' গাড়ী, অনচলীয়া গাড়ী, ফটোকিনে ঘপকিনে সি তাৰমানে ৰাইট ছাইডে কাটি দিলে, একে লাইনত গৈ থকা গাড়ী। তাৰ কাৰণে হেৰি ব্ৰেক মাৰি পিনে হেৰি কৰোঁতে অকণমান লাগি গ'ল গাড়ীখন, মোৰ গাড়ীখন লাগি গ'ল। সি লগাই পিনে আকৌ সি পলাই গুচি গৈছে। কাৰো একোটো হোৱা নাই, কাৰো বৰ্তমান একো হোৱা নাই। গাড়ীখনটো ডেমেজ হৈছে আমাৰ গাড়ী। গাড়ীত আমাৰ চি এমৰ মাক, ককায়েক, হা পাৰিব পাৰিব।